ৰাতিপুৱা 9টালৈ ইমান যি বৰষুণ দিছে, মই ভাবিছিলোঁ আজি একো ভ্লগ কৰিব নোৱাৰিম। কাৰণ কিয়নো কালি যিহেতু মই ভেকচিন লৈছোঁ, তাৰপিছতে গাটো খুব বেয়া হৈ গ'ল ৰাতি। আৰু ৰাতি যোৱাকালি দেৰি হৈছে মোৰ ভিডিঅ'টো পোষ্ট কৰোঁতে, কাৰণ একেবাৰে গা বিষ, তাৰপিছত জ্বৰ, এনেকৈ গোটেই মোৰ দেৰি হ'ল বাৰু ভিডিঅ' দিওঁতে। আৰু আজি ভাবিছিলোঁ আজিতো বৰষুণ দিয়ে আছে এতিয়ালৈ, আৰু কি কৰিম, উঠাই নাছিলোঁ, দেৰি হৈছে বাৰু উঠা। তাৰপিছতে মোৰ ভাবিছিলোঁ আজি একো ব্লগ কৰা নহ'ব, কিন্তু পিছতে মই ভাবিলোঁ কিয়নো আজি এখন অসমীয়া নিৰামিষ থালি এখন তৈয়াৰ কৰোঁ, তাকো মাত্ৰ 20 মিনিটৰ ভিতৰত। কাৰণ কিয়নো দেৰি হৈ গৈছে এতিয়া ভাত বনাবলৈ, কাৰণ 12টা বাজি গ'ল অলৰেডি, আৰু 12:30-1টামানত আমি ভাত পানী খুৱাই যায় তেনেকৈ। চবে ভাবিলোঁ এতিয়া যাওঁ আমি 20 মিনিটত মাত্ৰ কি কি বনাওঁ আৰু কেনেকৈ বনাওঁ বলক আমি চাই লওঁ। হেল্ল' প্ৰিয় দৰ্শকসকল, মাইনাই স্বাগতম জনাইছোঁ আপোনালোকক সকলোকে মাইনাৰ আনিটি ব্লগলৈ। আৰু আজি হ'ল 5 দিন কণ্টিনিউ, মই যে 5 দিন ব্লগ কৰিব পাৰিছোঁ একেৰাহে কণ্টিনিউ, মানে বহুত ভাল লাগিছে মনটো। চাওঁ আৰু 5টা কেনেকৈ কমপ্লিট কৰোঁ, কেনেকৈ কি কি দেখুৱাওঁ আপোনালোকক। তেন্তে প্ৰিয় দৰ্শকসকল, ব্লগ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে মই বহাই দিম এয়া দালি, আৰু এয়া 2টা হৈছে লহালৈকে আমি হাই ফ্লেমত থৈ দিম। এটা নিমখো দি দিছোঁ, আৰু এফালে মই বহাই দিছোঁ এখন পেন, আৰু ইয়াতে এতিয়া সৰিয়হৰ তেল দি লৈছোঁ এতিয়া মই এয়া বেঙা, হালধি আৰু নিমখ সানি থৈ দিছোঁ, আৰু এতিয়া মই এতিয়া ফ্ৰাই কৰি দিম। সেইফালে মোৰ কুকাৰ 2টা হুইচেল মাৰিলে, আৰু কুকাৰটো নমাই থৈ দি মই বহাই দিছোঁ এয়া কেৰাহী এটা, আৰু লগতে দি দিছোঁ সৰিয়হৰ তেল। তেলখিনি দি দিছোঁ শুকান জলকীয়া কেইটামান, আৰু লগতে পাঁচফোৰণ অকণমান, আৰু হালধি। এয়া চাওক আমাৰ দাইলখন মই নমাই লৈছোঁ, আৰু এতিয়া মই এইখিনি ইয়াতে দি দিম। দালিখন ভালকৈ উতলাহালৈ আমি থৈ দিম। কুকাৰ দিওঁতে যিহেতু মই নিমখ দিছিলোঁ, সেইবাবে আৰু নিমখ নিদিওঁ। এফালে আমাৰ বেঙেনা ফ্ৰাই হৈ গ'ল, এয়া লৈ লৈছোঁ মই কুন্দুৰি, আৰু কুন্দুৰিখিনি কাটি ল'ম। এয়া চাওক এইখিনি কাটি ল'লোঁ, বেঙেনাখিনি মোৰ ফ্ৰাই কৰা হ'ল যিহেতু এইখিনি নমাই থৈ দিওঁ। আৰু একেখন পেনতে মই কুটি ৰখা কুন্দুলিখিনি বহাই দিম। তেল অকণমান কমিছে আৰু অকণমান দি দিম ইয়াতে। তেলখিনি যিহেতুকে গৰম হৈ আছে, আৰু মই ইয়াতে কুন্দুৰিখিনি দি দিছোঁ। এইখিনি আমি ভাজি ল'ম, অতি কমেও 5 মিনিটৰ ভিতৰত মোৰ হৈ যাব এইখিনি। এতিয়া দি দিছোঁ সোৱাদৰ নিমখ আৰু হালধি, আৰু এইখিনি মোৰ ভজা হোৱালৈকে মই আনফালে কেৰাহী এটা বহাই দিম। এইফালে মই কেৰাহীটো বহাই দিছোঁ, আৰু লগতে দি দিছোঁ সৰিয়হৰ তেল। এয়া চাওক তেলখিনি গৰম হৈ গৈছে, ইয়াতে মই দি দিছোঁ অকণমান নিমখ আৰু অকণমানকৈ হালধি। প্ৰথমতে মই পনীৰখিনি ইয়াতে ফ্ৰাই কৰি ল'ম। এয়া লৈছোঁ পনীৰ 200 গ্ৰাম, আৰু এইখিনি মই ফ্ৰাই কৰি ল'ম। পনীৰখিনি ফ্ৰাই হোৱালে মই এয়া কাটি ৰাখিছোঁ কেপচিকাম আৰু পিঁয়াজ, এইখিনি একেটা চাইজতে কাটি লৈছোঁ। আৰু এইফালে মোৰ হৈ গ'ল পনীৰ ফ্ৰাই।
পনীৰখিনি হৈ গ'ল আৰু এতিয়া এইখিনি নমাই থৈ দিম। এতিয়া কেৰাহীটো দি দিছোঁ পিঁয়াজ আৰু এইখিনি অকণমানকৈ ৰং চোৱা হ'লেকে মই ভাজি ল'ম। আৰু এতিয়া মই দি দিম এইখিনিতে কেপচিকামখিনি। আজি মই পনীৰ, কেপচিকাম আৰু অকল পিঁয়াজেৰে এনেকৈ বনাম। খাবলৈ খুব টেষ্টি হয়, আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন। নিমখ দি দিছোঁ সোৱাদ অনুসৰি আৰু লগতে দি দিছোঁ হালধি গুড়ি। এইখিনি মই এতিয়া অকণমান সময় লৰাই লৰাই এনেকৈ ভাজি ল'ম। এয়া দি দিছোঁ আদা নহৰু পেষ্ট। ইয়াত দিছোঁ জিৰা গুড়ি আৰু দি দিছোঁ গৰম মচলা আৰু দি দিছোঁ এয়া জলকীয়া গুড়ি। ইয়াত দি দিছোঁ মই অকণমানকৈ কেটছআপ, টমেট' কেটছআপ দিছোঁ কিয়নো মোৰ বিলাহী নাই আজি, সেইবাবে অকণমানকৈ কেটছআপ দি দিছোঁ। খাবলৈ টেষ্টি হয় বাৰু। অকণমানকৈ পানী দি দিছোঁ মই ইয়াতে। আৰু এইখিনি হাই ফ্লেমত থৈ দিম 3 মিনিটৰ বাবে। এতিয়া দি দিছোঁ পনীৰখিনি আৰু আমি অতি কমেও 2 মিনিটলৈকে ৰাখি দিম এইখিনি। আৰু এয়া চাওক প্ৰায় শুকাই গৈছে গোটেইখিনি আৰু আমাৰ ৰেডি হৈ গ'ল এয়া নিৰামিষ থালি মাত্ৰ 20 মিনিটৰ ভিতৰত। আমি ভাত বনাইছিলোঁ কেনেকুৱা লাগিছিল জয়পতাই কমেণ্ট চাই কিজি দুশ্মে চাই কিজি সময় জনাব ছাবস্ক্রাইব কৰ। আপোনালোকক আজি অসমীয়া নিৰামিষ থালি এখন 20 মিনিটৰ ভিতৰতে বনাই দেখুৱালোঁ। আশা কৰোঁ আপোনালোকৰ আজিৰ ভিডিঅ'টো চাই নিশ্চয় ভাল লাগিল। যদি ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদিহে মোৰ চেনেলত আজি প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মোৰ একো এনেকৈ এতিয়া দেখাব নোৱাৰিম কাৰণ মোৰ গাটো জ্বৰ জ্বৰ হৈ আছে। তথাপি মই অকণমানকৈ ভিডিঅ' কৰিছোঁ আজি আৰু আপোনালোকৰ শ্বেয়াৰ কৰিছোঁ। এতিয়া বিছনাত যাম আৰু ৰেষ্ট কৰিম, গাটো অলপ ভাল হৈ লওক, তাৰপিছত আকৌ মই কালিৰ পৰা ব্লগ কণ্টিনিউ কৰিম। ইমানতে সামৰোঁ, পুনৰ লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে আপোনালোকে ঘৰত থাকক আৰু সুৰক্ষিত থাকক। আজিলৈ আহিছোঁ, বাই বাই।